মোৰ UK ইনফৰমেশ্যন চেনেললৈ আপোনালোকক পুনৰ স্বাগতম। মই আজি আপোনালোকক কিছুমান নিউ ভেকেঞ্চিৰ বিষয়ে জনাব বিচাৰিছোঁ। আমাৰ নিউ ভেকেঞ্চিটো হৈছে আছাম ৰাইফল ৰিক্ৰুটমেণ্ট 2022, প্ৰায় 1380টা টেকনিকেল আৰু ট্ৰেডছমেন ভেকেঞ্চি। ইয়াৰ অন্তিম তাৰিখ হৈছে 20/7/2022। ইয়াত আপোনালোকে ৱেবছাইটত গৈ চাবলৈ পাব, অফিচিয়েল ৱেবছাইটত। Name of the post, technical and treatments, Group B and Group C. Name of the post, 1380টা trade wise vacancy. ইয়াত আপোনালোকে নিজে চাব পাৰিব। ব্ৰাইট চেঞ্জ ৰোড 17টা ক্লাৰ্ক আছে।